নমস্কাৰ পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ আন এটা ভিডিঅ'লৈ। আজি জোৰণ আছে, সেইকাৰণে ভাবিলোঁ ব্লগটো ৰাতিপুৱাৰ পৰা ষ্টাৰ্ট কৰোঁ আৰু জোৰণত যাম যিহেতুকে। গতিকে গা ধুলোঁ, লগতে চুলিখিনিও ধুই দিলোঁ আৰু আপোনালোক সকলোকে গুড মৰ্ণিং ক'লোঁ। বিচনা পৰা হোৱাই নাই, পাৰিম লাহে লাহে কি কি কৰোঁ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। আশা কৰোঁ ভাল পাব আৰু ভাল পালে লাইক শ্বেয়াৰ কৰিব, লগতে যদি নতুন আছে তেতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ব্লগটো তেতিয়াহ'লে আজিৰ ব্লগটো ষ্টাৰ্ট কৰোঁ। এয়া আমি জোৰণত যাবৰ বাবে ৰেডি। বাইদেউ, মই ধুনু আৰু মোৰ মিষ্টাৰ, লগতে চানভি যাম আমি জোৰণত, আৰু দেউতা, দাদা, ৰণ, লুপু, মা যাব বেলেগ এঠাইত, তাতো এখন বিয়া আছে, তাত যাব। কেনেকুৱা লাগিছে জনাবচোন আপোনালোকে, মোক ভাল লাগিছেনে নাই। এতিয়া গৈ আছোঁ দৰা ঘৰত, প্ৰথমতে দৰা ঘৰলৈ গৈ লওঁ, তাৰ পৰা আকৌ যাম কইনা ঘৰ। দৰা ঘৰ আহি পালোঁ, আমি যেতিয়া আহিছোঁ বেছি মানুহ অহা নাই, লাহে লাহে আহিব। এতিয়া প্ৰায় 11:30 বাজিছে চাগে, ভিতৰত সোমাই লওঁ আৰু চাওঁ কোন কোন আহিছে। আপোনালোকক অকণমান বাহিৰৰ পৰা দেখুৱাইছোঁ। এয়া হৈছে জেঠিমাৰ সৰু ল'ৰা আৰু ওচৰত থকাজনী জেঠিমা। জেঠিমাৰ সৰু ল'ৰাৰ বিয়া আজি জোৰণ, মানে এইজনে দৰা আৰু আমাৰ বিয়াৰ। আহি গ'ল সকলো মানুহ, এতিয়া আমি যাম জোৰণ দিবলৈ আৰু আপোনালোককো লৈ যাম। চাই থাকিব ভিডিঅ'টো শেষ হ'লে। এইবিলাক জোৰণৰ বস্তুবিলাক আৰু এয়া দাদাই সেৱা ল'লে। যোৱাৰ আগতে সেৱা লোৱাৰ নিয়ম আছে সকলোৰে ফালে, আছে চাগে, জনাব আছেনে নাই। তো ব'লক এতিয়া গাড়ীত উঠো আৰু যাওঁ জোৰণত। দৰা ঘৰৰ পৰা কইনা ঘৰ বেছি সময় নালাগে, 15 মিনিটমান সময় লাগে, সেইকাৰণে জলদি আহি পালোঁ কইনা ঘৰত। আৰু আহি আমি বহিলোঁ, কিন্তু চানভিক, এইজনী চানভি পীৰাখনত বহি আছে। আচলতে সেইখন পীৰাত বহে কইনাহে বহুৱাব, আৰু এটা ছাইডত আৰু আনখন পীৰাত বহুৱাব কইনা যিজনীয়ে মানে সজাই দিয়ে আৰু, মানে বৌ, এই সেইজনী বৌ যিজনী মোবাইল লাৰি আছে, ডাঙৰ বৌ। আৰু চানভিহে কিন্তু তাতে বাৰে বাৰে বহি আছে। কইনা আনিলে আপোনালোকক অকণমান জোৰণখন দেখুৱাম। আৰু এতিয়া আহিছে চাহ খাবলৈ, আৰু চাহটো খাব বিৰাতে মন গৈছিল, ৰাতিপুৱা ঘৰত একোৱে খোৱা নহ'ল জলদি জলদি, সেইকাৰণে ভাবিলোঁ চাহখিনি খাই লওঁ আৰু অকণমান দেখুৱালোঁ ভিডিঅ' আপোনালোককো চাহ খোৱাৰো। ভিডিঅ'খিনি কিন্তু মই কৰা নাই, মোৰ মাহী ছোৱালীয়ে কৰিছে। তাইৰ এটা চেনেল আছে মইনাছ ব্লগ বুলি, চাবচোন আপোনালোকে। চাহ খাই উঠি আহি আকৌ জোৰণ চোৱাতে ব্যস্ত হ'লোঁ, জোৰণ শেষ হোৱাই নাই। এজনী আছে মামাৰ ছোৱালী, মাহী ছোৱালী, এজনী মইনা, মইনাছ ব্লগ আছে তেওঁৰ চাব। আৰু মই ভাবিলোঁ কেইখনমান ফটো উঠোঁ কইনাৰ লগত, সেইকাৰণে আহিলোঁ কইনাৰ ওচৰত ফটো উঠিবৰ কাৰণে। জোৰণ খাই ঘৰত আহিলোঁ, কিন্তু আৰু ভিডিঅ' কৰা নহ'ল, আৰু নেক্সট দিনা বিয়াও, বিয়াত গৈও ভিডিঅ' কৰা নহ'ল। তাৰপিছত কেইখনমান ফটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ,
এইজোর মই লোয়া কাপড় জিজুরত মই দহি অকমান কাটিব আছিল বিয়ার দিন রাতে পয় মই 14:30 মান বাজার মানে দহি কিনি কাটি কমপ্লিট করল আর কাপড় জোর পিঁধি আহিলু আপনাদের জানাব কাপড় জোরত মই কেনেকুয়া লাগিছে কিন্তু মই ভিডিও করা নহল ভিডিও করবলে মন নগল আসলে কিবা কিবি মানে সকলকে লগ পাই কথা কই থাকিল আর ভিডিও নকরিল যেনেকুয়া কই আর এইজনী মইনা মইনার চ্যানেলটো সাবস্ক্রাইব করব বিয়া ভালে ভালে গল যাকালে মানে সোমবারে আর আজি হয়েছে মঙ্গলবার আমি রাতেপা ঘর আহিছিল মানে গুয়াহাটিত আহিলো আহতে ঘড়িপুর গাড়িখনের চেকাটো পামচার হল আর মিস্টারে কোনোমতে লগালে বাৰু আর ভালে ভালে ঘর আহি পালো আর আজির ভিডিওটি মানে এনেকাকৈ সমাপ্ত করলো আকো নেক্সট ব্লগত আপনার লগ পাম আপনাদের ভিডিওটি সাই কেনেকুয়া পালে জানাব আর আপনার সুন্দর সুন্দর কমেন্টবিলাক তলত কমেন্ট সেকশনত লিখিব তাহলে আজিলে এড়িছো বাই বাই।